তথাপিও আমাৰ যিটো এইখিনি যাওঁ দিয়ক পুনৰবাৰ পোহৰলৈ আহিছে অসম আৰক্ষীৰ বৈষম্যমূলক আচৰণ। কাৰ সমৰ্থনত উলিওৱা সমদলৰ বিপৰীতে কা বিপক্ষে এজন কটনিয়ালৰ মৌন পদযাত্ৰাক বাধা আৰক্ষীৰ। বিজেপিৰ ছাত্ৰ সংগঠন অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে কেবৰ সপক্ষে কিছুদিন পূৰ্বে বাহিৰ কৰা প্ৰায় 4 কিলোমিটাৰ যোৱা এটা সমদলত অসম আৰক্ষী অৰ্ধসামৰিক বাহিনীয়ে নিৰাপত্তা দি লৈ যোৱাৰ বিপৰীতে আজি কটন বিশ্ববিদ্যালয়ৰ এজন ছাত্ৰক মৌন পদযাত্ৰাত বাধা আৰোপ কৰে আৰক্ষীয়ে। কটন বিশ্ববিদ্যালয়ৰ বিদেশী ভাষা বিভাগৰ দ্বিতীয় খানমাহিকৰ ছাত্ৰ ইব্ৰাহিম খলিলে শুক্ৰবাৰে কটন বিশ্ববিদ্যালয়ৰ সন্মুখভাগৰ পৰা দিছপুৰ সচিবালয়ৰ সন্মুখলৈকে প্ৰায় 10 কিলোমিটাৰ মৌন পদযাত্ৰা কৰাৰ উদ্দেশ্যে দিছপুৰ অভিমুখে আগবাঢ়িছিল। তেওঁ নৌকা আৰু নাগৰিকত্ব সংশোধনী বিধেয়ক কোনোপধ্যে মানি নলওঁ বুলি এখন বেনাৰ দেহত পৰিধান কৰাৰ লগতে মুখমণ্ডলত হিন্দু মুছলমান আৰু খ্ৰীষ্টান ধৰ্মৰ চিহ্ন অংকন কৰি লৈছিল। তাৎপৰ্যপূৰ্ণভাৱে পানবজাৰ আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ 15 জনীয়া এটা দলে দীঘলীপুখুৰী পাৰত বাধা দিয়ে খলিলক। খলিলে কৰ্মৰত আৰক্ষী বিষয়াক কাতৰভাৱে অনুৰোধ জনাইছিল যদিও তেওঁক এখোজো আগবাঢ়ি যাবলৈ নিদিলে আৰক্ষীয়ে। এতিয়া আমি আৰম্ভ কৰিছোঁ, আৰক্ষীয়ে কি কৰে নাজানো। এতিয়া অসম চৰকাৰৰ ওপৰত আৰক্ষী চলে, আৰক্ষীকো দুখ দি লাভ নাই। কিন্তু এতিয়া মই ডিচিশ্যন লৈছোঁ কাৰণ মই সাধাৰণ অকলশৰীয়া ওলাইছোঁ, মোৰ বাক স্বাধীনতা আছে, মোৰ গাত মই নিজে যি কৰি লওঁ মোৰ বাক স্বাধীনতা আছে, এইটো ৰখাবলৈ কোনো নাই। কিন্তু মই যেনেকৈ হওক দিছপুৰলৈ মই যামেই, আৰু কাৰণ যদি মোক এই বাক স্বাধীনতা ৰখিবলৈ চেষ্টা কৰে তেনেহ'লে অসম চৰকাৰে এইটো তেওঁলোকৰ ডাঙৰ সফলতা নহয়, সেইটো বিফলতা বুলি ক'ম। কিয়, যদিও বাক স্বাধীনতা সংবিধানৰ বিৰোধিতা কৰিবলৈ তেওঁলোকে ট্ৰাই কৰি আছে আৰু অলৰেডিও কৰিছে, বহুত কৰিছে। ছাত্ৰৰ যেনেকুৱা নিৰ্যাতন কৰিছে, নিৰ্যাতন কেনেকুৱা ধৰণৰ মাৰপিট কৰিছে, সেইবোৰ বহুত ডাঙৰ ডাঙৰ ঘটনা হৈছে, যিটো ছোৱালীক পুৰুষ পুলিচে মাৰিছে। তো আমি বিচাৰিছোঁ যে কেব যি হ'ল হ'ল, কিন্তু কেব আমাক নালাগে, যেনেকৈ হওক কেব উঠাই ল'ব লাগে। আমি যেনেকৈ আছোঁ, মই নিজে মূকাভিনয় শিল্পী হিচাপে আৰু কটনৰ ছাত্ৰ হিচাপে ক'ব বিচাৰিছোঁ, যিহেতু মোৰ মুখত যেনেকুৱা আঁকি লৈছোঁ ধৰিব পাৰিছে হিন্দু মুছলিম খ্ৰীষ্টান, কিন্তু মুখটো এটাই, মুখ এটাই, কিন্তু আমি তিনিটা ইয়ত ডিভাইড কৰি কেনে আমি ডিভাইড হৈছোঁ। কিন্তু সেই বস্তুটো ফকাছত আনিবলৈ আমাৰ এই চৰকাৰে বিচাৰিছে, কিন্তু সেইটো হ'বলৈ নিদিওঁ।